हेलो स्टूडेंट्स, लास्ट क्लास मैं तुम लोग प्रोटीन डेफिनेशन, प्रोटीन स्ट्रक्चर और प्रोटीन क्लासिफिकेशन खी बुझा। सो आज आम डिस्कस कर प्रॉपर्टीज ऑफ प्रोटीन डिस्कस कर। सो तुम फर्स्ट प्रॉपर्टीज ऑफ प्रोटीन की हल एम्फोटिक बिहेवियर। सो एम्फोटिक बिहेवियर मैंने कि है जैसे क्या एक बस्तु तुम एसिड और बेस दोधरणे बिहेवियर शो करोर एम्फोटिक बिहेवियर भी कह तेरण सेम टू सेम प्रोटीन तुम बोथ एसिड और बेस दोधरणे रियक्ट कर। सो यू क्या विभिन्न धरण पीएच तैनके रियक्शन कर विभिन्न धरण पीएच पीएच पजिटिव चार्ज शो कर नेगेटिव चार्ज शो कर क्यों क्या ऊर पजिटिव और नेगेटिव दो ग्रुपे आज। सो एक कमन एग्जाम्पल कि तुम इतने एट पीएच फाइव इतर कार्बक्सिलेट ग्रुप थे गुड बफर निचिन के शो कर और एट पीएच नाइन इतर ऊर एमाइनो ग्रुप थे गुड बफर निचिन के टोटल चार्ज कि जीरो हम और प्रोटीन टोटल चार्ज जीरो हुआ कारण तुम प्रोटीन इलेक्ट्रिक फील्ड ऊर ला इलेक्ट्रिक फील्ड ऊर गुसी ना जाए मानने इलेक्ट्रिक फील्ड इलेक्ट्रिक फील्ड प्रोटीन टूक निजर ऊर टे क्या टानवे क्योंकि तुम लोग जाना इलेक्ट्रिक फील्ड की है तुम इलेक्ट्रिक फील्ड तुम पजिटिव और नेगेटिव चार्जेस फ्लो को थके तुम लोग जाना तुम प्रोटीन तो नेट चार्ज जीरो सो सोने कि हम तुम प्रोटीन तो इलेक्ट्रिक जीक प्रोटीन ऊर तुम चार्ज ना तो इलेक्ट्रिक फील्ड ऊर एट्रेक्ट हम ही नारे। सो सोने लिखी से कि इलेक्ट्रिक फील्ड के प्रोटीन तो एट्रेक्ट ना मैं माइग्रेट हो ना जाए। The next one is it is often used in isolation of protein. एटु की करे तुम्हार protein टू isolation ओ काने यूज करा है। एटु common property तुम्हार एटु है कि तुम्ही जिकुनो ढोना वस्तु पर protein टो जोडी उल्लियाबो विसाइसा separate कोई विसाइसा तेरे तुम्हार isoelectric point टू बहुत important role play करे। Then तुम्हार next होइसे ion binding property. Ion binding property क्यों है जिकुनो वस्तु लगात और जिकुनो compound लगात एटा ion टू आही प्लेर लग लगी जाए आयन बाइंडिंग सेम तेने प्रोटीन तुम एन आयन और कैटायन एन आयन मीन पजिटिव चार्जेस और नेगेटिव चार्जेस दोधरण लग लग पे कने लग लग पे क्योंकि इतने प्रोटीन तुम एमाइनो ग्रुप आज और कार्बक्सिलेट ग्रुप आज। सो सोने प्रोटीन तो ऊर पावर थके कि पजिटिव चार्जर बाइंडिंग पे और नेगेटिव चार्जर ऊर बाइंडिंग पे इतने मेन तुम आयन बाइंडिंग प्रपार्टी मेन काम कि है मेन फंक्शन यू है मैं तुमको एक एग्जाम्पल दी पे बुझा जो तुम एट सल्यूशन लैसा जब तुम प्रोटीन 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 सल्यूशन लैसा सो ताते कि हम जो तुम इनसल्युबल सॉल्ट किसान एड कर दिया सॉल्ट किसान एड कर दिया तक कि हम तुम सॉल्ट गई पे प्रोटीन रिएक्शन पे एट इनसल्युबल सॉल्ट फॉर्म कर कि फॉर्म कर प्रोटीन तो तुम जो सल्यूशन प्रोटीन प्रेजेंट आसे तुम सॉल्ट जो एड करलो लग लग पे रियक्शन कर पे इनसल्युबल सॉल्ट फॉर्म कर इनसल्युबल सॉल्ट मैंने एनेका सॉल्ट जो मिघलि ना जाए तुम सल्यूशन तैयार कि हम तुम प्रोटीन तो जो सॉल्ट लग लग पे नतुन एट कम्पाउंड फॉर्म कर तलत तुम बहि जा तुम्हार जो बीकर आसे बीकर तलत बहि जा सल्यूशन तैयार कि हम तुम इजिली तुम सल्यूशन प्रोटीन तो आतराई लग पार मैंने सेपरेट कर लो पारा। सो यू बहुत इम्पर्टेन्ट तुम फैक्टर है आयन बाइंडिंग तुम सेपरेशन कर प्रोटीन तो क्या एक्टा बेलेग बस्तुर नेक्स्ट प्रॉपर्टी है जेलेशन। जेलेशन मैंने कि है जेल फॉर्मेशन मैंने तार मैंने कि प्रोटीन एनेका एटा पावर आसे एबिलिटी आसे कि करिब पारे निजर माजते जेल फॉर्म करिब पारे। तो जेल फॉर्मेशन तुम केनेके करे जितिया तुम क्या एटा बस्तु गरम करि पेलाय तार पछत ठंडा करिबा जे कि होबो इहते ए ठंडा बस्तु तो वाटर मलिकुल्स खि निजर भर लब लगे नतुन बंडिंग फर्म कर नतुन टेक्सचर फर्म कर नतुन स्ट्रक्चर फर्म कर स्ट्रक्चर नतुन स्ट्रक्चर देखा कि जेल क्या। सो आम नेक्स्ट कि विस्कोसिटी और टेक्सचर सीट प्रपार्टीज तो इतने दो प्रपार्टी एक पढ़ नॉर्मल तुम विस्कोसिटी मैंने कि है विस्कोसिटी मैं थिकनेस और तुम कम्पाउंड बस्तु आज कि डाट आज सल्यूशन तो तुम कि डाट है ये आम विस्कोसिटी और तुम नेक्स्ट हो टेक्सचर। टेक्सचर मैंने कि है तुम तुम एट कम्पाउंड देखिसा तर शेप तो कैनका सार्फेस तो कैनका तुम टाच कर पे के पासा तुम टेक्सचर बोली कह। सो तार टेक्सचर भर कमन एग्जाम्पल आज इलास्टिसिटी तार मैंने कि है इलास्टिसिटी मैंने इलास्टिक मैंने कि है
ধৰি লোৱা তুমি এটা ৰাবাৰ লৈছা, ৰাবাৰটো টানি আছা, টানি পেলাই সেইটো ষ্ট্ৰেচ হৈ হৈ গৈ আছে, মানে ৰাবাৰটো চাইজটো বাঢ়ি বাঢ়ি গৈছে, এইটোক ইলাষ্টিক বুলি কয়। আকৌ তুমি এৰি দিলে এইটো আকৌ নিজৰ আগৰ শ্বেপতে গুচি আহে, আগৰ নিজৰ যিমান তাৰ ষ্ট্ৰাকচাৰ যেনেকৈ আছিলে তেনেকৈ গুচি আহে, এইটোক ইলাষ্টিক বুলি কয়। চ' যেতিয়া আমি দুটা প্ৰপাৰ্টি একেলগে পঢ়ো তেতিয়া সেইটো কি বুলি কয়, ভিস্কো ইলাষ্টিচিটি বুলি কয়। চ' নৰ্মেলি তোমাৰ প্ৰটিনছবোৰ ভিস্কো ইলাষ্টিচিটি প্ৰপাৰ্টি শ্ব' কৰে। এটা কমন এক্সাম্পল মই তোমালোকে দিওঁ, গ্লুটেন। তোমালোকে জানা গ্লুটেন ক'ত থাকে, তোমাৰ অল পাৰ্পাজ ফ্লৰ থাকে, মানে হুইটত থাকে। অল পাৰ্পাজ ফ্লৰ তোমাৰ ক'ৰ পৰা বনোৱা হয়, হুইটৰ পৰা বনোৱা হয়, গেহুৰ পৰা বনোৱা হয়, ময়দাটো তোমাৰ লগত। চ' যেতিয়া তুমি ময়দা আৰু আটা ল'বা, আটাটো মোল্ড কৰিবা, ড' বনাবা, ড' বনোৱাৰ পিছত তুমি যেতিয়া সেইটো আকৌ এইটো ষ্ট্ৰেচ কৰিবা, আটাটো দুই হাতে ধৰি পেলাই টানিব বিচাৰিছা, তুমি টানিবা, তেতিয়া কি হ'ব, মাজতে এটা ইলাষ্টিকৰ নিচিনা সেইটো বগলি বগলি গৈ যাব, গৈ থাকিব। চ' সেইটো যে ইলাষ্টিকৰ নিচিনা বিহেভ কৰিছে, তাৰপিছত তুমি কি কৰিবা, আকৌ যেতিয়া তুমি সেইটো এৰি দিবা, এৰি পিছত একলগ লগাই দিবা, আকৌ সেইটো আগৰ নিচিনা হৈ যাব। চ' সেইটো ষ্ট্ৰাকচাৰক কি বুলি কয়, ভিস্কো ইলাষ্টিক প্ৰপাৰ্টি বুলি কয়। সেই এনেকুৱা ষ্ট্ৰাকচাৰ যোনটো দেখায় সেইটো ভিস্কো ইলাষ্টিক বস্তু বুলি কোৱা হয়। চ' এইটো তোমাৰ নৰ্মেলি তুমি এইটো কমন এক্সাম্পল ক'ত দেখিবা, তুমি ব্ৰেডত দেখিবা। ব্ৰেডত তুমি যোনটো ষ্ট্ৰাকচাৰ পোৱা, এটা ব্ৰেড হয় কেক হয়, সেই বিভিন্ন ধৰণৰ মাজতে বিভিন্ন ধৰণৰ বেলেগ ষ্ট্ৰাকচাৰ এটা পোৱা, সেইটো কি হয় তোমাৰ সেইটো প্ৰপাৰ্টিটো কাৰণে হয়। নৰ্মেলি কি হয় তোমাৰ ব্ৰেডটো কি কৰা যায়, ইয়াতে ব্ৰেডত তোমাৰ গ্লুটেন মিনছ তোমাৰ দুগুটোত কি থাকে, গ্লুটেন প্ৰেজেণ্ট থাকে। গ্লুটেনই কি কৰে তোমাৰ ভিস্কো ইলাষ্টিক প্ৰপাৰ্টি ফৰ্ম কৰে, ফৰ্ম কৰি পেলাই তাতে এয়াৰটো ভৰাই দিয়ে, মানে এয়াৰটো এই বাবলছৰ মাজতে এয়াৰ সোমাই যায়, আৰু এয়াৰটো সোমোৱাৰ কাৰণে তোমাৰ ব্ৰেডৰ চাইজটো বাঢ়ি যায়। চ' সেইটোকে নৰ্মেলি সেইটো প্ৰপাৰ্টি তোমাৰ অলমষ্ট চব বেকাৰী প্ৰডাক্টছত ইউজ কৰা হয়, সেই তেনেকুৱা ধৰণৰ এটা টেক্সচাৰ পাবলৈ। চ' নেক্সট তোমাৰ আহিছে এনজাইমেটিক ব্ৰাউনিং। এনজাইমেটিক ব্ৰাউনিং তোমাৰ কি হয়, আগতে আমি ব্ৰাউনিঙৰ কথা পাওঁ, মই অলৰেডি তোমালোকক ব্ৰাউনিং পঢ়াইছোৱে। ব্ৰাউনিং তোমাৰ টু টাইপছৰ হয়, এটা হ'ল তোমাৰ নন এনজাইমেটিক ব্ৰাউনিং, এটা হ'ল এনজাইমেটিক ব্ৰাউনিং। নন এনজাইমেটিক ব্ৰাউনিং তোমাৰ কি হয়, ফাৰ্ষ্ট হ'ল মেনাৰ্ড ৰিয়েকশ্যন, ছেকেণ্ড হ'ল তোমাৰ কেৰামেলাইজড ৰিয়েকশ্যন, আৰু বিভিন্ন ধৰণৰ আছে, সেইটো এই দুটা বহুত কমন হয়। চ' তোমাৰ মেনাৰ্ড ৰিয়েকশ্যনত কি হয়, তোমাৰ কিবা এটা প্ৰটিন লগতে ৰিডিউচিং চুগাৰৰ লগত যেতিয়া ৰিয়েকশ্যন কৰে, তেতিয়া এটা কম্পাউণ্ড ফৰ্ম কৰিব, মেলানিন বুলি কয়। সেই কম্পাউণ্ডটো ফৰ্ম কৰাৰ কাৰণে তোমাৰ কি হ'ব, এটা ব্ৰাউন কালাৰ ফৰ্মেশ্যন হ'ব, আৰু তেতিয়া কি হ'ব, তোমাৰ ফুড প্ৰডাক্টটো ব্ৰাউন কালাৰৰ হৈ যাব। আৰু এইটো প্ৰটিন বুলি নহয়, যিকোনো বস্তু য'ত তোমাৰ এমাইনো এচিডছ আছে আৰু পেপটাইড বন্ড আছে, সেই গোটেইখিনি বস্তুৰ লগত তোমাৰ ৰিডিউচিং চুগাৰে লগ লাগি পেলাই এই মেলানাইনটো ফৰ্ম কৰিব পাৰে আৰু ব্ৰাউন কালাৰ এটা দিব পাৰে, সেইটো তোমাৰ হ'ল মেলাৰ্ড ৰিয়েকশ্যন। তোমাৰ ছেকেণ্ড হৈছে কেৰামেলাইজেশ্যন ৰিয়েকশ্যন। কেৰামেলাইজেশ্যন ৰিয়েকশ্যনত তোমাৰ কি হয়, যেতিয়া তুমি চুগাৰটো পাইৰোলাইচিছ কৰা, মিনছ বহুত হাই টেম্পাৰেচাৰত হিট কৰা, হিট উইদাউট একো নিদিয়াকে, চ' তুমি যেতিয়া বহুত হাই টেম্পাৰেচাৰত হিট কৰিবা, চ' সেইটো এটা তোমাৰ কি হ'ব, এটা কেৰামেল ফৰ্ম কৰিব আৰু কেৰামেল ফ্লেভাৰ এটা দিব। সেইটো প্ৰচেছটো তোমাৰ কি বুলি কয়, কেৰামেলাইজেশ্যন বুলি কয়। সেইটোও তোমাৰ নন এনজাইমেটিক ব্ৰাউনিং হয়, মিনছ ইয়াতে কোনো ধৰণৰ এনজাইম ইনভল্ভ হৈ থকা নাই, সেইটো কাৰণে আমি এইটো কি বুলি কৈছো, নন এনজাইমেটিক ব্ৰাউনিং বুলি কৈছো। তাৰপিছত ছেকেণ্ড তোমাৰ টাইপটো কি হ'ল, এনজাইমেটিক ব্ৰাউনিং। এনজাইমেটিক ব্ৰাউনিং এনেকুৱা এটা ব্ৰাউনিং হয় য'ত তোমাৰ এনজাইমখিনি ইনভল্ভ হৈ থাকে। চ' তোমাৰ মষ্ট কমন এনজাইম কি আমি আগতে পঢ়িছিলো, পলিফিনাইল অক্সিডেজ, মানে PPO। তো PPO তোমাৰ কি কৰে, তোমাৰ নৰ্মেলি এইটো প্ৰেজেঞ্চ অফ অক্সিজেনত, যেতিয়া তোমাৰ অক্সিজেন প্ৰেজেণ্ট হ'ব, তেতিয়া এইটো এনজাইমে কি কৰিব, মেলানিন ফৰ্ম কৰিব। মেলানিন ফৰ্ম কৰি পেলাই তোমাৰ ফুড মেটেৰিয়েলটো ব্ৰাউন কালাৰ দি দিয়ে। চ' ইয়াৰ কমন এক্সাম্পল তোমাৰ এনজাইমেটিক ব্ৰাউনিঙৰ কমন এক্সাম্পল কি হয়, তোমাৰ পটেটো হ'ল, এপেল হ'ল, যেতিয়া তুমি এপেলটো কাটি পেলাই থৈ দিবা এয়াৰ, ইন দ্য প্ৰেজেঞ্চ অফ এয়াৰ, বতাহত থৈ দিয়া, তেতিয়া কি হয়, তুমি দেখিছা এপেলটো কি হয়, ব্ৰাউন কালাৰ হৈ যায়। আলুটো অকণমান তুমি কাটি পেলাই এনে অ'পেন এয়াৰত থৈ দিলে কি হ'ব, তোমাৰ এইটো ব্ৰাউন কালাৰ হৈ যায়। চ' মই এনজাইমেটিক ব্ৰাউনিংটো তোমালোকে ইয়াতে কিয় পঢ়াইছো, তোমালোকে জানা এনজাইমটো কি হয়, এটা প্ৰটিন হয়, মানে তোমাৰ এই প্ৰটিনৰ এনেকুৱা এটা প্ৰপাৰ্টিজো আছে য'ত কি কৰে, বেলেগ ফুড মেটেৰিয়েল এটা কালাৰটো চেঞ্জ কৰি দিয়ে। চ' নেক্সট তোমাৰ হৈছে ইমালচিফিকেশ্যন। চ' ইমালচিফিকেশ্যন কি হয়, ইমালচিফিকেশ্যন হ'ল এটা প্ৰচেছ। প্ৰচেছটোত তোমাৰ কি হয়, কিছুমান ছাবষ্টেঞ্চ আছে যোনটো আমি কি বুলি কওঁ, ইমালচিফায়াৰ বুলি কওঁ, সিহঁতে কি কৰে, তোমাৰ অইল আৰু ৱাটাৰটো, মানে তেল আৰু তোমাৰ পানীটো মিক্স কৰিবলৈ হেল্প কৰে। আমি নৰ্মেলি জানো, যদি আমি ঘৰত কেতিয়াবা ট্ৰাই কৰিছোঁ, চবেই ট্ৰাই কৰিছে, পানীটো যদি তুমি তেলটো মিক্স কৰিবলৈ ট্ৰাই কৰা, তেলটো ওপৰতে থাকি যায়, কেতিয়াও ডিজল্ভ হৈ নাযায়। চ' সেইটো কাৰণে যদি তুমি এইটো মিক্স কৰিব বিচাৰিছা, তুমি কি কৰিব লাগিব, এটা ইমালচিফায়াৰ তাতে এড কৰিব লাগিব। চ' যেতিয়া তুমি যোনটো বস্তুৱে তোমাক সেইটো মিক্স টোটেলি ডিজল্ভ হৈ যাবলৈ হেল্প কৰিব, সেইটোকে কি বুলি কয়, ইমালচিফায়াৰ বুলি কয়। আৰু গোটেই প্ৰচেছটো তুমি কি বুলি ক'বা,
emulsification বলি কবা সো এটি কিয় হয় বিকজ লিখা আছে দে আর এবল টু ডু দিস বিকজ পার্ট অফ দেয়ার স্ট্রাকচার অ্যালাউ দেম টু ইন্টারঅ্যাক্ট উইথ ওয়াটার এন্ড অ্যানাদার পার্ট উইল অয়েল উইথ অয়েল মানে কি কইছে কি এটা ইহাটার তোমার যোনটো ইমালসিফায়ার তুমি এড করবা ইমালসিফায়ার তোমার কি থাকে এটা পার্ট তোমার অয়েলের লগত এড হবো এটা পার্ট তোমার ওয়াটার লগত রিয়াকশন করব মানে দুটা পার্ট তোমার বেলেগ বেলেগ বস্তুর লগত রিয়াকশন কইছে মিন্স তোমার কি হইছে এটা পার্ট তোমার কি হল হাইড্রো হাইড্রোফিলিক হল এটা পার্ট তোমার হাইড্রোফোবিক হল মানে যোনটো যোনটো পার্ট তোমার ওয়াটার লগত রিয়াকশন কইলে এটা তোমার হাইড্রোফিলিক হল আর যোনটো তোমার অয়েলের লগত রিয়াকশন কইলে এটা হল হাইড্রোফোবিক তারপর হাইড্রোফিলিক এন্ড হাইড্রো কোবিক পার্টটো যেতিয়া তোমাৰ লগ লাগিব মানে মাজতে এটা বন্ড ফৰ্মেশ্যন কৰিব মানে ব্ৰিজ এটা বনাব সেই ব্ৰিজটো কি কৰে তোমাৰ ইমালসিফিকেশ্যন প্ৰসেছ বুলি কোৱা যে দুটা তোমাৰ ৱাটাৰ এণ্ড অইলৰ মাজত যোনটো ব্ৰিজ ফৰ্ম হ'ল মানে এইটো কি হ'ল সলিবল হৈ গ'ল বন্ড এটা ফৰ্ম হৈ গ'ল এটা নতুন কম্পাউণ্ড ফৰ্ম হ'ল তাৰ মানে সেই গোটেই প্ৰচেছটো কি বুলি কোৱা ইমালসিফিকেশ্যন কৰিবা মানে তোমাৰ কি হ'ল প্ৰটিনে তোমাৰ হেল্প কৰে কি কৰিবলৈ তোমাৰ অইল আৰু ৱাটাৰটো মিক্স হ'বলৈ কমন এক্সাম্পল মই এটা দিছো তুমি যেতিয়া আইচক্ৰীম বনাবা আইচক্ৰীম বনাবলৈ আমাৰ কি প্ৰয়োজন হয় ফেট আৰু ৱাটাৰ যিকোনো ধৰণৰ ফেট ল'ব পাৰা আৰু লগতে কি ল'বা ৱাটাৰ ল'বা ৱাটাৰ লৈ পেলাই তুমি এইটো মিক্স কৰিবা এইটো কেতিয়াও মিক্স নহয় যেতিয়ালৈকে তুমি এটা ইমালসিফাই নিদিয়া চ' তুমি এজ এ ইমালসিফাই ইয়াতে কি ইউজ কৰিবা মিল্কটো ইউজ কৰিবা মিল্কটো কি ইউজ কৰিবা তোমালোকে জানা মিল্কত কি থাকে কেজিন প্ৰটিন থাকে প্ৰটিনটো তোমাৰ ইমালসিফায়াৰ নিচিনাকে কাম কৰিব চ' তুমি যেতিয়া ফেট আৰু ৱাটাৰৰ লগত মিল্কটো এড কৰি দিবা তোমাৰ ইমালসিফিকেশ্যন ইফেক্ট এটা আহিব আৰু সেইটো তোমাৰ ছেপাৰেট নহয় ৱাটাৰ ৱাটাৰ আৰু অইল অৰ ফেট যিয়ে হয় সেইটো ধুনীয়াকে মিক্স হৈ যাব চ' নেক্সট তোমাৰ আহিছে ফৰ্ম ফৰ্মেশ্যন ফৰ্ম মানে এইখিনি তোমালোকে জানাই ফৰ্ম মানে নৰ্ম কমনলি আমাৰ বহুত কেজুৱেল লেংগুৱেজত ফেন বুলি কয় আমি যেতিয়া চাবোনটো পানীৰ লগত মিক্স কৰোঁ ডিটাৰজেণ্ট পাউডাৰটো পানীৰ লগত মিক্স কৰা যায় তেতিয়া যোনটো ফেন ওলায় সেইটো এটা এক্সাম্পল অফ ফৰ্ম হয় তেনেকৈ আমাৰ ফুডতো কিছুমান ফৰ্ম ফৰ্ম হয় ফুড ফৰ্ম বুলি আমি যোনটো কওঁ সো নর্মালি ফর্মর ডেফিনেশন কি হবো তোমার আ ফুড ফর্ম ইজ ফর্ম ওয়েন এয়ার বাবলস আর ডিসপার্স ইন ওয়াটার মানে তোমার কি হয় ফর্মটো কি হয় যেটা তুমি ওয়াটারের পর তোমার এয়ার বাবল খিনি গোটেই মিক্স হয়ে যাব সেটাকে আমি কি বলি কম ফুড ফর্ম বলি কম তার কমন এক্সাম্পল তোমার কি হয় হুইপ ক্রিম হয় আইসক্রিম হয় মার্সমেলো হয় অর বিটেন এগ হোয়াইট হয় মানে বিটেন এগ হোয়াইট হয় মানে কি হয় যেটা তুমি এগ হোয়াইটটো বহুত জোরত বিট করবা অর মিক্স করবা তোমালোকে কেক বনাবলৈ যে কৰা লাষ্টত কি দেখা কি এগটোৰ ওপৰত কি হয় ফেন ফেন উঠি যায় সেইটোকে আমি কি বুলি কওঁ ফৰ্ম ফৰ্ম ফৰ্মেশ্যন বুলি কোৱা হয় চ' নৰ্মেলি এইটো কিয় হয় তোমাৰ যেতিয়া তুমি এইটো এনেকৈ মিক্স কৰি আছা তুমি জানাই এগ হোৱাইটো তোমাৰ কি হয় টোটেলি প্ৰটিন হয় তেতিয়া কি হ'ব সেই প্ৰটিন মলিকুলটো তোমাৰ কি হয় এয়াৰ বাবলছৰ লগত মিক্স কৰি দিয়ে মানে কি হয় এয়াৰ বাবলছৰ ওপৰত এটা কোটিং ফৰ্ম কৰে কোট ফৰ্ম কৰে তেতিয়া কি হয় এয়াৰ বাবলটো ষ্ট্ৰং হৈ যায় আৰু ইজিলি বাৰ্ষ্ট হৈ নাযায় কোলাপ্স হৈ নাযায় ফাটি নাযায় চ' সেইটো কাৰণে কি তাৰ মানে কি হ'ল যেতিয়া তুমি প্ৰটিনটো যেতিয়া ফৰ্ম প্ৰটিনৰ লগত ফৰ্ম ফৰ্মেশ্যন হ'ব তেতিয়া কি হ'ব ফৰ্মকেইটা বহুত ষ্ট্ৰং হয় আৰু আৰু ইয়াতে কি লিখিছে দে আৰ এবল টু ফৰ্ম দিছ ফুড বিকজ অফ দেয়াৰ হাইড্ৰফিলিক এণ্ড হাইড্ৰফোবিক নেচাৰ মিনছ প্ৰটিনত তোমালোকে জানা এটা হাইড্ৰফিলিক নেচাৰ আছে হাইড্ৰফোবিক নেচাৰ আছে চ' সেই নেচাৰটোৰ কাৰণে সিহঁতে কি কৰিব পাৰে ফৰ্ম ফৰ্মেশ্যন কৰিব পাৰে আৰু কি লিখিছে দ্য হাইড্ৰফিলিক পাৰ্ট অফ দ্য প্ৰটিন উইল বাইণ্ড হাইড্ৰফিলিক পাৰ্ট অফ দ্য প্ৰটিন উইল বাইণ্ড ৱাটাৰ মানে হাইড্ৰফিলিক পাৰ্ট তোমাৰ পানীৰ লগত মিক্স কৰিব লগ লাগিব বাইণ্ড হ'ব আৰু হাইড্ৰফোবিক পাৰ্ট তোমাৰ এয়াৰৰ লগত বাইণ্ড হ'ব লগ দুটাই লগ যেতিয়া দুটাই একেলগ লগ লাগিব তেতিয়া কি হ'ব মাজতে এটা ষ্টেবল ব্ৰিজ ফৰ্ম হ'ব মানে এটা ষ্টেবল বন্ড ফৰ্মেশ্যন হ'ব যোনটো সহজত ভাঙিব নোৱাৰে সেইটো কাৰণে ইয়াতে যোনখিনি ফৰ্ম ফৰ্ম হয় সেইটো তোমাৰ বহুত ষ্ট্ৰং ফৰ্ম হয় তোমাৰ নেক্সট আহিছে ফ্লেভাৰ বাইণ্ডিং চ' ষ্টুডেণ্ট মই তোমালোকে আগতেও কৈছিলোঁ কি প্ৰটিন কি হয় তোমাৰ অৰ্ডাৰলেছ হয় কিন্তু এইটো যেতিয়া বেলেগ এটা কম্পাউণ্ডৰ লগত ফ্লেভাৰিং কম্পাউণ্ডৰ লগত লগ লাগে তেতিয়া কি কৰে প্ৰটিনে সেই বেলেগ এটা কম্পাউণ্ডৰ পৰা ফ্লেভাৰটো লৈ ল'ব পাৰে মানে ট্ৰেপ কৰি ল'ব পাৰে চ' এইটো যোনটো প্ৰটিনৰ প্ৰপাৰ্টি আছে মানে এইটো যে এইটো সিহঁতৰ যোনটো প্ৰটিনৰ এটা প্লাছ পইণ্ট আছে মানে পাৱাৰ যোনটো আছে সেইটো বহুত মানে ভাল পাৱাৰ সেইটো কাৰণে সিহঁতে কি কৰে বহুত মেনুফেকচাৰৰ ইণ্ডাষ্ট্ৰিয়েলিষ্টে কি কৰে যোনটো তোমাৰ ফ্লেভাৰিং ইনগ্ৰিডিয়েণ্টছ থাকে সেইটোৰ লগত তোমাৰ কি কৰক ফ্লেভাৰিং ইনগ্ৰিডিয়েণ্টছ ইন দ্য ফুড মানে এটা এনেকুৱা ফুড যোনটো আমি গোটেইখিনি খাব নোৱাৰোঁ কিন্তু তাৰ ফ্লেভাৰটো বহুত ধুনীয়া হয় তাৰ লগতে প্ৰটিনটো মিক্স কৰি দিয়ে প্ৰচেচিং কৰাৰ পিছত তাৰ পৰা ফ্লেভাৰটো লৈ লওঁ লোৱাৰ পিছত সেই ফ্লেভাৰটো মিনছ সেই প্ৰটিনটো তোমাৰ এজ এ ফ্লেভাৰিং ইনগ্ৰিডিয়েণ্টৰ নিচিনাকৈ ইউজ কৰা হয় দেন নেক্সট তোমাৰ আছে কাৰ্ডলিং কাৰ্ডলিং মানে কাৰ্ড ফৰ্মেশ্যন
নর্মেলি কার্ডলিং আৰু ক্ৰাড মানে তোমালোকে বুজি পাইছা, গাখীৰটো যেতিয়া তোমাৰ ডয়েলৰ ফৰ্ম হয় তেতিয়া কি হয়, তোমাৰ গাখীৰটো কহুলেট হৈ যায়, মানে গাখীৰটো ডাঠ হৈ যায়। সেইটোকে আমি কি বুলি কওঁ, ডাঠ হোৱাৰ পিছত কি ফৰ্ম কৰে, কাৰ্ড ফৰ্ম কৰে, সেইটোকে আমি কি বুলি কওঁ, কাৰ্ডলিং বুলি কোৱা। ইয়াতে কি লিখিছে, প্ৰটিন কেন কগুলেট উইথ দি এডিশ্যন অফ এচিড। সো নর্মেলি তুমি গাখীৰ পৰা দৈ বনাবলৈ কি দিয়া, ইয়াত এক চামুচ পুৰণা দৈ দিয়া যায়, কালচাৰ দিয়া যায়, অৰ নেবু দিয়া যায়। সো এইবোৰ গোটেই কি হয়, তোমাৰ এচিড হয়। সো সেইটোকে কৈছে কি, প্ৰটিন কেন কগুলেট, প্ৰটিন তেতিয়াহে কগুলেট কৰিব যেতিয়া তুমি তাতে কি দিবা, এচিড দিবা। সো নর্মেলি তোমাৰ ইয়াতে কি লিখিছে, আইচোইলেক্ট্ৰিক পইণ্ট, ইয়াতে নতুন এটা ডেফিনেশ্যন লিখিছে, তোমাৰ আইচোইলেক্ট্ৰিক পইণ্ট কি লিখিছে, দ্য পইণ্ট এট হুইচ প্ৰটিন প্ৰিচিপিটেট অৰ ফল আউট অফ চলিউচন ইজ কল্ড দ্য আইচোইলেক্ট্ৰিক পইণ্ট। মিনছ ইয়াতে কি লিখিছে, এনেকুৱা এটা পইণ্ট, মিনছ এনেকুৱা এটা পিএইচ পইণ্ট য'ত তোমাৰ কি হ'ব, প্ৰটিনটো প্ৰিচিপিটেট হৈ যাব আৰু তললৈ বহি যাব, মানে এটা চলিউচনৰ পৰা আঁতৰি পেলাই তললৈ বহি যাব আৰু ছেপাৰেট হৈ যাব, সেই পইণ্টটোক আমি কি বুলি ক'ম, আইচোইলেক্ট্ৰিক পইণ্ট। আৰু তোমালোকে জানাই এইটো আইচোইলেক্ট্ৰিক পইণ্টত তোমাৰ কি থাকে, নেট চাৰ্জ কি থাকে, জিৰ' হৈ থাকে। সেইটো কাৰণে কি হয়, যোনটো চলিউচনত প্ৰটিনটো অলৰেডি থাকে, আগৰ পৰা আছে, সেইটোৰ পৰা সেইটো ইজিলি ছেপাৰেট হৈ যায়। কি কি আইচোইলেক্ট্ৰিক পইণ্টত তোমাৰ কি হয়, সিহঁতৰ নেট চাৰ্জ কি হৈ যায়, জিৰ' হৈ যায়। আৰু সেই নেট চাৰ্জত কি হয়, মিনছ নিউট্ৰেল চাৰ্জত কি হয়, তোমাৰ প্ৰটিনটো ৱাটাৰ লগত ডিজলভ হ'ব নোৱাৰে, এইখিনি পাৱাৰ সিহঁতৰ সেইখিনি সময়ত গুচি যায়। সো তোমাৰ কমন এক্সাম্পল, কাৰ্ডলিঙৰ কমন এক্সাম্পল কি হ'ল, য়োগৰ্ট আৰু দৈ, য়োগৰ্ট এণ্ড চিজ। য়োগৰ্ট মিনছ তোমাৰ ওৱান টাইপ অফ দৈ বুলি ক'ব পাৰোঁ, কিন্তু এক্সেক্টলি সেইটো কাৰ্ড নহয়। সো তোমাৰ য়োগৰ্ট এণ্ড চিজ, সেইটো তোমাৰ কমন এক্সাম্পল হয়। সো মই তোমালোকে চিজৰ এনে প্ৰচেচিংটো বহুত ডাঙৰ, কিন্তু ইয়াতে সহজত তোমালোকে এক্সাম্পল এটা লিখা আছে। তাৰমানে কি হয়, ইয়াতে তোমাৰ গাখীৰটোত যেতিয়া তুমি লেক্টিক এচিড বেক্টেৰিয়া এড কৰিবা, তেতিয়া কি হ'ব, তোমাৰ গাখীৰ যোনটো লেক্টোজ চুগাৰ প্ৰেজেণ্ট আছে, সেইটো কি হ'ব, তোমাৰ লেক্টিক এচিডলৈ চেঞ্জ হৈ যায়। সেই লেক্টিক এচিডটো এচিডটো তোমাৰ কি কৰে, গোটেই গাখীৰখিনি কাৰ্ড কৰি দিয়ে, মানে কাৰ্ডলিং কৰি দিয়ে, মানে ডাৰ্ক কৰি দিয়ে। ডাৰ্ক কৰাৰ পিছত সেই কাৰ্ডলিংটো, মিনছ সেই কাৰ্ডটো যোনটো মিল্ক কাৰ্ড ওলালে, সেই কাৰ্ডটো কি কৰা যায়, ফাৰ্মেণ্ট কৰা যায়। ফাৰ্মেণ্ট কৰাৰ পিছত সেইটো চিজলৈ ট্ৰান্সফাৰ কৰা যায়। সো সেইটো কমন এক্সাম্পল অফ তোমাৰ কাৰ্ডলিং হ'ব পাৰে। দেন তোমাৰ নেক্সট আহিছে সলিবিলিটি। সো ষ্টুডেণ্ট, তোমালোকে সলিবিলিটি মানে বুজি পায়, এটা কিবা এটা বস্তু তুমি যেতিয়া ডিজল্ভ কৰিবা, তাৰ ডিজলভিং কেপাচিটিটো আৰু পাৱাৰটো কিমান থাকিব, সেইটোকে সলিবিলিটি বুলি কোৱা হয়। সো নৰ্মেলি তোমাৰ প্ৰটিন সলিবিলিটি মেইনলি কিহৰ ওপৰত ডিপেণ্ড কৰে, তোমাৰ পিএইচ আৰু আয়নিক কম্পজিশ্যন, তাৰ আয়নিক কম্পজিশ্যনটো কেনেকুৱা আছে এট প্ৰেজেণ্ট, যেতিয়া তুমি বস্তুটো সলিবিল কৰিব বিচাৰিছা তেতিয়া তাৰ পিএইচটো কিমান আছে। সো তোমালোকে জানাই আইচোইলেক্ট্ৰিক পইণ্টত তোমাৰ সলিবিলিটিটো মিনিমাম থাকিব। কিয় মিনিমাম থাকিব, কিয়নো আইচোইলেক্ট্ৰিক পইণ্টত তোমাৰ চাৰ্জেছ কি কি থাকে, জিৰ' থাকে। তোমাৰ চাৰ্জ কিমান থাকে, জিৰ' থাকে। যেতিয়া তোমাৰ চাৰ্জ জিৰ' থাকিব তেতিয়া সেইটো কেতিয়াও সলিবল নহয়, কিন্তু চাৰ্জেছ থাকিলেহে সেইটো বেলেগ এটা কম্পাউণ্ডৰ লগত ৰিয়েকশ্যন কৰিব পাৰিব আৰু নতুন কম্পাউণ্ড এটা ফৰ্ম কৰিব পাৰিব। যদি চাৰ্জেছ নাথাকে তেতিয়াহ'লে সেইটো কেতিয়াও তোমাৰ বেলেগ নতুন কম্পাউণ্ড এটাৰ লগত তোমাৰ ৰিয়েকশ্যন কৰিব নোৱাৰে। সেইটো কাৰণে আমি কি কওঁ, আইচোইলেক্ট্ৰিক পইণ্টত তোমাৰ সলিবিলিটিটো মিনিমাম থাকে। দেন তোমাৰ ইয়াতে এক্সাম্পল আছে যেনে গ্লোবুলিন। গ্লোবুলিনটো তোমাৰ কি হয়, 5-10% চল্ট চলিউচনত এইটো চলিবল থাকে, কিন্তু নৰ্মেলি পিয়ৰ ৱাটাৰ এইটো ইনচলিবল থাকে। কিন্তু এলবুমিনটো তোমাৰ কি হয়, বোথ ৱাটাৰ আৰু ডাইলিউট চল্ট চলিউচন দুটাতে তোমাৰ কি থাকে, চলিবল হৈ যায়। সো হাউএভাৰ ইন কনচেনট্ৰেটেড চল্ট চলিউচন অল প্ৰটিন বিকাম লেছ চলিবল। কিন্তু যেতিয়া তোমাৰ চল্ট কনচেনট্ৰেচনটো বহুত বেছি থাকিব, মানে তোমাৰ বহুত বেছি এটা চলিউচনত চল্টৰ এমাউণ্টটো থাকিব, তেতিয়া কি হ'ব, তোমাৰ প্ৰটিনটো লেছ চলিবল হৈ যায়। কিয় লেছ চলিবল হৈ যায়, তেতিয়া তোমাৰ প্ৰটিনটো কি কৰিব, চল্টৰ লগত ৰিয়েকশ্যন কৰি পেলাই কি কি ফৰ্ম কৰিব, এটা ইনচলিবল চল্ট ফৰ্ম কৰিব। মই আগতেও ক'লো তোমালোকক আগৰ শ্লাইডকেইটা কি হ'ব, তোমাৰ প্ৰটিনটো চল্টৰ লগত লগ লাগি পেলাই ইনচলিবল চল্ট ফৰ্ম কৰিব, আৰু সেইটো কি হৈ যাব, তোমাৰ লেছ চলিবল, মানে কি হ'ব, অলৰেডি চলিউচনটোৰ পৰা তোমাৰ প্ৰটিনটো আঁতৰি আহি পেলাই তলত বহি যাব আৰু এইটো সহজে আমি ছেপাৰেট কৰিব পাৰোঁ। সো বুজি পেলাই এতিয়া ডাইলিউট চলিউচনত এইটো তোমাৰ চল্ট চলিউচনত প্ৰটিন তোমাৰ ইজিলি ডিজলভ হৈ যায়, চলিবল হয়, কিন্তু নৰ্মেল ৱাটাৰত চলিবল নহয়, আৰু হাই কনচেনট্ৰেটেড চলিউচনত সেইটো চলিবল নহয়, লেছ চলিবল হয়। দেন তোমাৰ নেক্সট হৈছে ষ্টুডেণ্ট চুৱেলিং। চুৱেলিং মানে কি হয়, কিবা এটা বস্তু চুৱেল হৈ যোৱা, মানে ফুলি যোৱা আৰু ডাঙৰ হৈ যোৱাটো আমি কওঁ চুৱেলিং। সো নৰ্মেলি ইয়াতে কি হয়, তোমাৰ কি লিখিছে, ইয়াতে ছেভৰেল নেটিভ প্ৰটিন উইচ আৰ নট চলিবল ইন ৱাটাৰ মে হাৱাৰ ইণ্টাৰেক্ট উইথ দ্য একুৱাছ চলিউচন টু ফৰ্ম আ চুৱেলিন জেল লাইক ছিষ্টেম। ইয়াতে তাৰমানে কি হ'ল, কিছুমান প্ৰটিন এনেকুৱা আছে যোনে সিহঁতে কি কৰে, ৱাটাৰ লগত চলিবল নহয়, ৱাটাৰ লগত মিক্স নহয়,
কিন্তু ইহঁতে যিকোনো একুয়াস সলিউশনৰ লগত তোমাৰ মিক্স হৈ পেলাই ইহঁতে কি ফৰ্ম কৰিব পাৰে, সোৱেলেন জেল এটা ফৰ্ম কৰে, সোৱেল হৈ পেলাই জেল এটা ফৰ্ম কৰিব পাৰে, জেল ছিষ্টেম। তাৰমানে কি হ'ল, একুৱাস সলিউশন মানে তোমাৰ কি হয়, এনি ছল্ট সলিউশন, এনি চুগাৰ সলিউশন। এটা চুগাৰ সলিউশন ল'লা তুমি, তাতে প্ৰটিনটো দিলা, প্ৰটিনটো দিয়াৰ পিছত কি হ'ব, তাতে আয়নছ মুভমেণ্ট কৰিব, আয়নছ খিনি তোমাৰ ভিতৰত যাব, কাৰ ভিতৰত যাব, প্ৰটিনটো ভিতৰত যাব। প্ৰটিনটো ভিতৰত যোৱাৰ লগে লগে তুমি দেখিছাই যেতিয়া বহুত আয়নছ প্ৰটিনটো ভিতৰত যাব, তেতিয়া কি হ'ব, এটা সময়ত প্ৰটিনৰ চাইজটো ডাঙৰ সৰহ হৈ হৈ গৈ থাকিব। সো তোমাৰ এইটো চুৱেলিং প্ৰচেছৰ এটা কমন এক্সাম্পল কি আছে, তোমাৰ অস্মেটিক প্ৰচেছ। অস্মেটিক কি হয়, এইটো এটা ৰিভাৰ্চেবল প্ৰচেছ হয়। ইয়াতে কি হয়, তোমাৰ ইণ্টাৰেকশ্যন হয়, কাৰ কাৰ মাজত ইণ্টাৰেকশ্যন হয়, তোমাৰ আয়নছ আৰু চাৰ্জ চাৰ্জ চাইটছ অন দি প্ৰটিনৰ মাজত ইণ্টাৰেকশ্যন, মানে তোমাৰ চাৰ্জ চাইট কি আছে প্ৰটিনৰ মাজত, তোমাৰ কাৰ্বক্সিলিক গ্ৰুপ আৰু এমিনো গ্ৰুপ খিনি তোমাৰ চাৰ্জ চাইট হয়। সেই দুটাৰ মাজত তোমাৰ আয়নছ আৰু সেই চাৰ্জ চাইটছৰ মাজতে তোমাৰ ইণ্টাৰেকশ্যন হয়। তো ইয়াতে কি হয়, তোমাৰ প্ৰটিনটো প্ৰটিনটোৰ ভিতৰত তোমাৰ এইবোৰ যে আয়নছ আছে চলিউশ্যনৰ ভিতৰত যোনখিনি আয়নছ আছে, সেইখিনি মুভ কৰা ষ্টাৰ্ট কৰে, মুভ কৰি কৰি ভিতৰত সোমাই যায়। মই আগতে যেনেকৈ অলৰেডি ক'লোৱে, মুভ কৰি কৰি সোমাই যায়। সোমোৱাৰ পিছত তোমাৰ কি হয়, ইহঁতৰ মাজতে এটা তোমাৰ অস্মটিক প্ৰেচাৰ জেনেৰেট হয়। ভিতৰতে যেতিয়া তুমি দেখিছা বহুত কম স্পেচত বহুত বস্তু সোমাই গৈছে, অভিয়াছলি এটা প্ৰেচাৰ, এটা ফ'ৰ্চ জেনেৰেশ্যন হ'ব। সেই ফ'ৰ্চ জেনেৰেশ্যনটোৰ কাৰণে কি হয়, তোমাৰ যোনটো প্ৰটিন মলিকুল আছে এইটো চুৱেল হৈ যায়, মানে সি নিজৰ চাইজটো বঢ়াই দিয়ে, বঢ়াই বঢ়াই গৈ থাকে। সেইটোকে আমি কি বুলি কওঁ, চুৱেলিং বুলি কওঁ। এইটো কমন এক্সাম্পল তোমালোকক কৈছো মই। নৰ্মেলি তোমালোকে সৰু থাকোঁতে, স্কুলত থাকোঁতে কি কৰিছিলা, ৰেজিনছখিনি পানীত তিয়াই থৈ দিয়া, তাৰপিছত কি দেখা কি, তোমালোকে দেখা কি, পানী ৰেজিনছখিনি কি হয়, মানে তোমালোকে কিচমিচ কি হয়, চাইজটো ডাঙৰ হৈ যায়। সেইটো এটা চুৱেলিং প্ৰচেছৰ, অস্মেটিক নহয়, চুৱেলিঙৰ এইটো এটা এক্সাম্পল, বুজি পাইছা চাগে। দেন নেক্সট তোমাৰ হৈছে ক্ৰিষ্টেলাইজেশ্যন। ক্ৰিষ্টেলাইজেশ্যন মানে যেতিয়া তোমাৰ কিবা এটা বস্তু আৰু কিবা এটা কম্পাউণ্ডৰ লগত লগ লাগি পেলাই তোমাৰ ক্ৰিষ্টেল ফৰ্ম কৰে, সেইটোকে আমি সেই প্ৰচেছটো কি বুলি কোৱা যায়, ক্ৰিষ্টেলাইজেশ্যন বুলি কোৱা যায়। সো নৰ্মেলি প্ৰটিনতো ক্ৰিষ্টেলাইজেশ্যন হয়। তোমাৰ প্ৰটিনত ক্ৰিষ্টেলাইজেশ্যন কেতিয়া হ'ব, যেতিয়া তুমি ছলিউবিলিটিটো কমাই দিবা আৰু তাতে কি এড কৰিবা, ছল্ট এড কৰিবা। কেনেকৈ ছল্ট এড কৰিবা, এমাইনো ছালফেট, এমনিয়াম ছালফেট অৰ ছ'ডিয়াম ক্লৰাইড এড কৰিবা। আৰু লগতে কি কৰিবা, তাৰ pHটো তুমি মেইনটেইন কৰিবা, কিহৰলৈকে লৈ যাবা, টুৱাৰ্ডছ আইচ' ইলেক্ট্ৰিক pHলৈকে যেতিয়া লৈ যাবা, তেতিয়া তোমাৰ ক্ৰিষ্টেল ফৰ্ম কৰিব। আৰু লগতে মই কি কৰোঁ, তুমি ছলিউবিলিটিটো ডিক্ৰিজ কৰি দিব লাগিব। সো ছলিউবিলিটিটো অট'মেটিকেলি ডিক্ৰিজ হৈ যাব, কেতিয়া ডিক্ৰিজ হ'ব, যেতিয়া তুমি প্ৰটিনটো আইচ' ইলেক্ট্ৰিক pHলৈ লৈ যাবা। কিয়, আইচ' ইলেক্ট্ৰিক pHত তোমাৰ কি হয়, নেট চাৰ্জ জিৰ' হয়, যেতিয়া তোমাৰ চাৰ্জেছে নাথাকিব, ছলিউবলো নহ'ব প্ৰটিনটো। সো এতিয়া বুজি পাইছা, বহুত সহজ ইজি কনচেপ্ট আছে। সো ইয়াতে কি লিখিছে, তাৰপিছত মেনি অফ দি প্ৰটিন হেভ বিন অবটেইন ইন দি ক্ৰিষ্টেলাইন কণ্ডিশ্যন। তো বহুত প্ৰটিনক আমি ক্ৰিষ্টেলাইন কণ্ডিশ্যনত আমি কি কৰোঁ, অবটেইন কৰোঁ, মানে ওলোৱা যায়। সো তেনে ইয়াতে কি লিখিছে, কিছুমান এনিমেল প্ৰটিন আছে, যেনেকৈ তোমাৰ হিমগ্লোবিন ক্ৰিষ্টেল ৰেডিলি, তো হিমগ্লোবিনখিনি তোমাৰ পটককৈ ক্ৰিষ্টেলাইজ হৈ যায়। সো আৰু কমন এক্সাম্পলছ কি আছে ইয়াৰ, ক্ৰিষ্টেলাইজ প্ৰটিনৰ কমন এক্সাম্পল, আৰু ক্ৰিষ্টেলাইজ এনজাইম কৈছে, কিছুমান এনজাইম প্ৰটিনত ক্ৰিষ্টেলাইজ হৈ যায় বহুত সোনকালে। আৰু এইটো কমন এক্সাম্পল তোমাৰ কি আছে, ইউৰেজ, পেপচিন, ট্ৰিপচিন, কেটালাইজ, সেইবোৰ তোমাৰ কমন এক্সাম্পল হয়। সো থেংক ইউ ষ্টুডেণ্টছ। নেক্সট ক্লাছত আমি এফেক্ট অফ প্ৰচেচিং ইন ফাংচনেল প্ৰপাৰ্টিজ অফ প্ৰটিনটো পঢ়িম। তাৰপিছত তোমাৰ এইটো চেপ্টাৰ শেষ হ'ব আৰু বায়'কেমিষ্ট্ৰীৰ লগতে শেষ হ'ব। সো থেংক ইউ।